এইবাৰ প্ৰিয় দৰ্শক আপোনালোকৰ বাবে আমি লৈ আহিছো কইনা বিদায় দিয়া পৰ্বৰ কিছু বিয়ানাম আৰু এই বিয়ানামসমূহৰ সৈতে আমাৰ মাজত উপস্থিত হৈছেহি গোলাঘাটৰ পৰা অহা সংযুক্ত বিয়ানাম দলৰ আয়তীসকল। আহকচোন আয়তীসকলৰ বিয়ানাম আমিও উপভোগ কৰোঁ। গোলাঘাটৰ পৰা অহা সংযুক্ত বিয়ানামৰ দল, আপোনালোকৰ বিয়ানামৰ অনুষ্ঠান খুব সুন্দৰ হৈছে। বিয়ানামৰ মাধ্যমেৰে আপোনালোকে আপোনালোকৰ অন্তৰৰ প্ৰত্যেক কোণত হেঁচুকি থকা আপোনালোকৰ অনুভূতিবোৰ নিগৰাই পেলাইছে। এইখিনিতে সংগীতা বাইদেউ আপুনি কি ক'ব অনুষ্ঠানটিৰ বিষয়ে? অনুষ্ঠানটি চাই পেলাই সঁচাকৈ বৰ দুখৰ হৈছে, পৰিৱেশটো বৰ দুখ লাগিছে। কইনাই বহুত কান্দিছে, সেইটো অৱশ্যে কইনা হৈ ওলাই দিয়াৰ সময়ত এইখিনি দুখ লাগিবই। কিন্তু এটা কথা কি যে এখন নতুন ঘৰ পায়, সেইখন ঘৰকো নিজৰ নিচিনাকৈ আপোন কৰি লৈ এটা সময়ত তেওঁ ভাল বোৱাৰী হিচাপে স্বীকৃতিও পায়। গতিকে এটা বেলেগ বেলেগ ধৰণৰ এটা পৰিৱেশ দুইখন ঘৰতে পোৱা যায়। আমি আশা কৰিছোঁ দুয়োৰে যুগ্ম জীৱন সুখৰ হওক, তোমালৈ আমাৰ শুভকামনা থাকিল। আৰু আশা কৰোঁ যে সদায় মা দেউতাক এনেধৰণে চাই থাকিবা, মাজে মাজে ঘৰলৈ আহিবা, সেইখিনি মৰম যেন কেতিয়াও হেৰাই নাযায়, একেধৰণেই থাকে, আমি সেয়াই কামনা কৰিলোঁ। ধন্যবাদ আয়তীসকলক, আমি এইখিনিতে বিদায় দিব খোজোঁ।